¡Uy! বাপরে বাপ, কি গরম হে! আর গরমের দিন গেলে আহিল আর আমার আপাই বা কি করছি, স্কুল স্কুল নাচয় নাকি? এনে উঠা বাজিল হেই অলপমান খৰি ফালি কিনে তাক মাতি আহ। আইও মূল্যই কেনা গেলা, আইও আঠুটো গেল দে, আইও থেই নাফলান খৰি যদি পালে নাই ৰাতিপুৱাই মূল্য আপাক মাতি আহোঁ স্কুল বা নাযায় নে নাযই। উফ পাহা গৰম দেই, আপাই বা কি কৰি আছে, স্কুল যাব লাগে। ফেট তিৰ গেল লেংটিটো মাৰি কিনে আপাক মাতি আহোঁ, কি বা কৰি আছে ই। ঐ তই কি কৰি আছা, স্কুল নাজানা কি? এ নাই গান শুনি আছো ৰ দেউতা। স্কুল নাজানা কি, এ নৌতে বাজিল স্কুল যাব লাগে। হাও এৰ কি হ'লে, এতিয়া মোবাইল টিপি আহিছিল, অকস্মাত আৰু কি হ'ল? হেই কি হ'ল, কি হ'ল তোৰ, কি হ'লনো, কি হ'ল, কি হ'ল, কি হ'ল, কি হ'ল তোৰ, কি হ'ল, হেই কি হ'ল, পেট বিছিল? অলপমান বেছি মানিমুনি এই মানিমুনি খুঁই কিনে তাক ভাল কৰিব লাগিব পেটৰ বিষ। এই মানিমুনিখিনি এক বটি কিনে খুৱাব লাগে, চলি গ'লে আৰু কাম বন নাই, খালি চিখৰ আৰু ৰজনী বা কি লেবেল তাৰ, খাই খাই কিনে পেটৰ বিষ এলা হৈছে, বটি কিনে অলপ খুৱাই নাই, পেটৰ বিষ ভাল পায় যদি পাক। এটা কাবত লৈ কিনে এনেকৈ চবেদি ঘুটি দি কিনে ৰদ অলচিয়ে খুৱাই দিব লাগিব, ফেল দেং অলপ খুৱাই দেংগৈ। ঐ তোৰ পেট দিয়েছে, তই যে তাৰ পৰা বাগাত দিয়েছিলি, তই ডেন্স কৰি আছে, তোক মই চেণ্ডেল দি কবাম, তোক মই চেণ্ডেল, ভয়ও লাগছিল মাৰি কিনে চুলটো, মইটাই বিচাৰি নাই আগদিন স্কুল নাযাওঁতে মোক ইমান মাৰিলে, ঘৰৰ পৰা উলিয়াই দিলে, আজি মই দলঙৰ তলৰ পৰা পৰিম, মৰিম দে, মৰিমেই আজি খাটাং, যা বাদ দি পৰি ইয়াত, যাই পাব ভয়ো লাগে, এ আজি মৰিমে দে বাদ দি। এ বাপা এ ৰমেৰবি তই, মই যাই আছো সঁচাকৈ পাৰো, সেই ল'ৰাজনৰ মৃত্যু হ'ব নেকি জানি, জানিবলৈ দুটীয়া খণ্ডলৈ উপেক্ষা কৰক, আৰু যি কি নহওক ভিডিঅ'টো চাই কেনে পালে, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু এই পাঠটো আমি বনাম, এই একেজনৰ ভিতৰতে বনাম, অপেক্ষা কৰক, আজিলৈ এৰিছোঁ, জয় শ্ৰী।